মৰ্নিং গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। আজি বহুত দিনৰ মূৰত ভিডিঅ' বনাবলৈ মানে বনাম বুলি ভাবিছোঁ আৰু আজি প্ৰায় ছমাহমানৰ পাছত আজি ভিডিঅ' বনাইছোঁ। মানে কি হ'ল, আজি ভাবিছোঁ এটা জেগালৈ যাওঁ, দুটা জেগা মানে ছিলেক্ট কৰিছোঁ। এটা হ'ল আপোনাৰ অৰুণাচল, তাৰপৰা আৰু এটা হৈছে বৰহাট, কিবা ৱাটাৰফল এটা আছে তালৈ যাওঁ। এই চাই লওঁ একজেক্টলি, মই নাজানো জেগাডোখৰ ক'ত আছে। গৈ মেলি মানে লগৰ কেইটামান যাব সিহঁতৰ লগত, মানে সিহঁতে আগতে গৈছে, মানে সিহঁতে জানে। এতিয়া যাওঁ, ভিডিঅ'টো চাই থাকক। এখন মজা লাগিছে নেকি? কিমান মজা লাগিছে হা? তুমি এখন লৈ ল'বা, এনেকুৱা ডাঙৰ হ'লে ল'বা, হয়নে? ক'ত যোৱা? হা, ঘৰটো ওচৰতে নেকি? গাইজ, মানে মামলাটো এনেকুৱা ধৰণৰ, ইয়াতে মানে চেকিং নাছিলে, মোৰ লগৰকেইটাৰ কাগজ পত্ৰ একো নাছিলে, মানে মোৰতো আছিলে, মই বাচি গ'লোঁ। তাৰপৰা এতিয়া লগৰকেইটা তাতে ৰখি আছে, সিহঁতক মানে ৰখালে, চেকিং আছিলে অলপ, কি হয় কি নহয় এৰি দিয়ে নে নিদিয়ে সিহঁতক। চালা বেড লাক, ইমান ধুনীয়াকৈ ওলাই আহিছিলোঁ, মানে কি হৈ গ'ল, ফাইনেলি লগৰকেইটাক যে এৰি দিলে। বৰ্তমান গৈ আছোঁ শিলখাগুৰি ৱাটাৰফল, আমি নামৰূপৰ ছাইডেদি আহিছোঁ। ফাইনেলি পাই গ'লোহি মেইন লোকেশ্যন। ইয়াৰ পৰা আৰু মাত্ৰ 3 কিলোমিটাৰমান সোমাই গ'লে আমি পাই যাম শিলখাগুৰি ৱাটাৰফল। তো বলক কৈ থাকোঁ, গাইজ মেইন লোকেশ্যন পাই গ'লোহি, অলপ পাছত দেখাই আছোঁ। ভিউ চাওক, ভিউ ভিউ লোকেশ্যন পাই গ'লোহি, মজা লাগিছে। বৰহাট এডোখৰ শিলখাগুৰি বুলি কয়, এইডোখৰ জেগা দেখাই আছোঁ আপোনালোকক, চব কেনেকুৱা লাগে কি লাগে, মজা লাগিছে একদম। কাপোৰ চাপোৰ খুলি মেলি গা ধুবলৈ ৰেডি মানে। মাতটো শুনিছে নাই আকৌ?
ইয়ালে আহি মানে এনেকুৱা লাগিছে মানে ঘৰলে যাবলৈ মন যোৱা নাই কিন্তু কি কৰিম যাবতো লাগিবই ন আৰু ইয়াত ইমানকৈ গা ধুলেও মানে কি হ'ব জ্বৰ হৈ যাব পাৰে ন খালি আহি বহুত মজা লাগিছে মানে ৰাস্তাটো মানে একজেক্টলি নাজানো মোৰ লগৰকেইটা লৈ আনিলে মই ক'ব নোৱাৰিছোঁ তথাপি মই আপোনালোকৰ ডেচক্ৰিপশ্যনত মানে কি হ'ল জেগাডোখৰ নাম মানে কেনেকৈ আহিব লাগিব সব দি দিম বাৰু খালি আহি ইয়াত বোম লাগিছে বোম মানে বোম তেতিয়াহ'লে ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ'ত আৰু কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মই মানে কি হ'ল এতিয়া আকৌ ডেইলি ব্লগিং কৰাৰ ষ্টাৰ্ট কৰিম বুলি ভাবিছোঁহে কি হয় নাজানো তথাপি মানে ভাল ভাল ভিডিঅ' দিবলৈ আপোনালোকক মানে চেষ্টা কৰিম যিমানটো পাৰোঁ তেতিয়াহ'লে টাটা বাই বাই নতুন এটা ভিডিঅ'ত লগ পাই আছোঁ।